বিয়াৰ হৈছে শস্যৰ পৰা ষ্টাৰ্চ ব্ৰইন আৰু কিম্বন কৰি উৎপাদিত এলকহলযুক্ত পানীয় বেছিভাগেই মাল্টেড বাৰ্লি যদিও ঘেঁহু কুঁহিয়াৰ চাউল আৰু অ'টছ আদি ব্যৱহাৰ কৰা হয় অ'টছ থকা ষ্টাৰ্চ চেনিৰ কিম্বন ফলত বিয়েৰত ইথাইল আৰু কাৰ্বনেচন উৎপন্ন হয় বিয়েৰ হৈছে বিশ্বৰ অন্যতম পুৰণি মদ্যপান আটাইতকৈ বেছি ব্যৱহৃত আৰু পানী আৰু চাহৰ পিছত তৃতীয় জনপ্ৰিয় পানীয় অধিকাংশ আধুনিক বিয়েৰ হপৰ সৈতে ব্ৰু কৰা হয় যিয়ে তিতা আৰু অন্যান্য সোৱাদ যোগ কৰে আৰু প্ৰাকৃতিক সংৰক্ষক আৰু স্থিতিশীল হিচাপে ব্যৱহাৰ কৰে।